আজি মই আপোনালোকক দেখাবলৈ গৈছোঁ বেলেঘাটাৰ মাছৰ বজাৰখন। মাছৰ বজাৰখনত ডেইলি হয় আৰু তাতে পুখুৰীবিলাক কেনেকুৱা আপোনালোকে চাই থাকিব। এতিয়া মই কলকাতাৰ বেলেঘাটাৰ মন্দিৰত আছোঁ। এতিয়া আপোনালোকে চাই থাকিব সুন্দৰ ভিডিঅ', আগলৈ চাই থাকিব অকণমান কণ মানি এটা ভিডিঅ' দিছোঁ। মই এতিয়া মাছৰ বজাৰত আছোঁ। মাছৰ বজাৰ বেলেঘাটাৰ ডেইলি মাছৰ বজাৰ হয় ইয়াতে, তাকে অকণমান কম আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'। আৰু ইয়াতে ধুনীয়া ধুনীয়া মাছ বিচাৰে, প্ৰত্যেকদিনে বিচাৰে কিন্তু ইয়াতে। আৰু ইহঁতৰ দাবিলাক চাফা, কেনেধৰণৰ দা আছে এইবিলাক দা, এই দাখন চাপ খাতনাক দা কিন্তু ইহঁতৰ। A few moments later. Thank you.